প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে গুৰেৰে বনোৱা সুজি নাৰিকলৰ লাৰু ৰেচিপি এটা লৈ আহিছোঁ। এই লাৰুবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বিৰাটেই ধুনীয়া হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। লাৰুখিনি বনাবৰ কাৰণে ইয়াত মই এই বাতিটোৰে 2 বাটি ৰুকা নাৰিকল লৈছোঁ। 2 বাটি নাৰিকলৰ কাৰণে ইয়াতে যোগ কৰিছোঁ 1.5 বাটি মিহিকৈ কাটি লোৱা গুড়। গুড়খিনি এনেদৰে মিহিকৈ কাটি দিব, তেতিয়া সোনকালে গলিব, যিহেতু এইখিনি আমি বেলেগকৈ গলাই নলওঁ। এতিয়া নাৰিকল আৰু গুড়খিনি খুব ভালদৰে সানি ল'ব। এয়া নাৰিকল আৰু গুড়খিনি ভালদৰে সানি লোৱা হৈ গ'ল। এতিয়া এই মিশ্ৰণখিনি এনেদৰে ঢাকি থৈ দিম আৰু এই সময়খিনিতে চুজিখিনি ভাজি ল'ম। ইয়াত মই এই বাতিটোৰে 1 বাটি চুজি ব্যৱহাৰ কৰিছোঁ আৰু অলপ যিটো মিহি চুজি সেইটোৱে ব্যৱহাৰ কৰিছোঁ। চাই ল'ব, যদি চুজিখিনি বেছি শকত হয় তেতিয়াহ'লে আপোনালোকে এবাৰ মিক্সিত মাৰিও ল'ব পাৰে। এতিয়া গেছৰ ফ্লেমটো কমাই লৈ চুজিখিনি ভাজি থাকিম। প্ৰায় 10-12 মিনিটমানৰ কাৰণে ভাজিলেই হৈ যাব। চুজিৰ পৰা কেঁচা গোন্ধটো নোহোৱা হোৱালৈকে ভাজি থাকিব। চুজি ভাজোতে সদায় গেছৰ ফ্লেমটো কমাই ৰাখিব। বেছি জুইত যদি চুজি ভাজে সোনকালে ৰঙচুৱা হৈ আহিব, কিন্তু ইয়াৰ কেঁচা ভাৱটো থাকি যাব। সেইবাবে কম জুইতে এনেদৰে লৰাই ভাজি থাকিব। আৰু এটা কথা মন কৰিছে, যিটো বাতিৰে মই নাৰিকল জুখিছিলোঁ সেই একেটা বাতিৰে গুড় আৰু চুজিও জুখিছোঁ। এনেদৰে সামগ্ৰীখিনি জোখোতে একেটা বাতি বা কাপেই ব্যৱহাৰ কৰিব, তেতিয়া জোখটো সঠিক হ'ব। এয়া মোৰ চুজিখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। প্ৰায় 12 মিনিটমান সময়ে ভাজিলোঁ। অকণমান ৰংটো সলনি হৈ পৰিছে আৰু কেঁচা ভাৱটো নোহোৱা হ'ল। এনেদৰে কম জুইতে ভালকৈ ভাজি ল'ব। এতিয়া মই বাতি এটালৈ চুজিখিনি কাঢ়ি লৈছোঁ। আগতে যিখিনি নাৰিকল আৰু গুড় সানি লৈছিলোঁ সেই মিশ্ৰণখিনি চুজি ভজা কেৰাহীখনতে দি দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই থ'ব। কম জুইতে এতিয়া নাৰিকলখিনিও ভাজি ল'ব। পাঁচ মিনিটমান কম জুইত ভাজি থকাৰ পিছত দেখিব গুড়খিনি গলি আহিছে আৰু মিশ্ৰণটো অলপমান ঢিলা নিচিনা হৈ যায়। এতিয়া এইখিনি অকণমান আঠা নিচিনা হোৱালৈকে আমি ভাজি ল'ব লাগিব। তাৰপিছতহে ইয়াত চুজিখিনি যোগ কৰিব। এয়া মই নাৰিকলখিনি কম জুইত ভাজি থকা প্ৰায় 15 মিনিট মানেই হ'ল। এইখিনি ভজা হৈ গ'ল, দেখিছে কেৰাহীখন এৰি দিছে আৰু অকণমান আঠা ধৰণৰ হৈ যায়। সিমানখিনিলৈকে ভাজিলেই হ'ব, ইয়াতকৈ বেছি শুকুৱাই নেপেলাব, তেতিয়া লাৰু বান্ধিবলৈ অসুবিধা হ'ব। গোন্ধটো ভাল হ'বৰ কাৰণে অকণমান ইলাচি গুড়ি দি দিছোঁ। যদি ইলাচি গোন্ধটো ভাল নাপায় তেনেহ'লে নিদিলেও হ'ব। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈ ইয়াতে যিখিনি আগতে চুজি ভাজি ৰাখিছিলোঁ সেই চুজিখিনি যোগ কৰি দিছোঁ। প্ৰথমতে মই আধা চুজি দি লৈছোঁ আৰু এইখিনি মিলাই হোৱাৰ পিছত বাকীখিনিও যোগ কৰি দিছোঁ। এতিয়া চুজি দিয়াৰ পিছত আৰু বেছি সময় ভাজি থাকিব নালাগে, যিহেতু এইখিনি আমি আগতীয়াকৈ ভাজিয়ে থৈছোঁ। প্ৰায় 2 মিনিটমানৰ কাৰণে ভাজি ল'লেই হৈ যাব। মন কৰিব মিশ্ৰণটো একেবাৰে শুকান কৰি নেপেলাব, তেতিয়া লাৰু বান্ধিবলৈ কিন্তু অসুবিধা হ'ব। এয়া দেখিছে ভালকৈ মই মিক্স কৰি 2 মিনিটমানৰ কাৰণে কম জুইতে ভাজি ল'লোঁ আৰু এয়া মোৰ ভজা হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু মিশ্ৰণখিনি বাতি এটালৈ লৈ লৈছোঁ। এতিয়া গৰমে লাৰুখিনি বান্ধি যাব। হাতত অকণমান পানী সানি ল'ব, তেতিয়া সুবিধা হয়। তেতিয়া বেছিকৈ গৰম ভাৱটোও নালাগে আৰু লাৰুখিনিও ধুনীয়াকৈ বান্ধ খায়। অলপকৈ মিশ্ৰণ লৈ এনেদৰে প্ৰথমে মুঠিটো টানকৈ বান্ধি ল'ব, তাৰপিছত হাতৰ তলুৱাৰ মাজত তেনেকৈ ঘূৰাই দিব, তেতিয়া মিহি হ'ব লাৰুটো। এইদৰে মই গোটেইখিনি লাৰু বনাই যাম। এয়া মোৰ লাৰুকেইটা বান্ধি লোৱা প্ৰায় হৈয়ে গ'ল আৰু লাৰুখিনি বান্ধি যাওঁতে টান হৈয়ে আহে। টেক্সাৰটো দেখি চাগে ধৰিব পাৰিছেই। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। খুব বেছি সামগ্ৰীও নালাগে, খুব কম সামগ্ৰীয়ে আমি এই লাৰুবিধ বনাই খাব পাৰোঁ। আগতে যদি এনেদৰে বনাই খোৱা নাই এবাৰ নিশ্চয় বনাই চাব। আৰু সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত লাৰুখিনি এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখি কেইবাদিনলৈও খাই থাকিব পৰা যায়, অলপো বেয়া নহয়। যদি ৰেচিপিটো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব।
আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ